তোমালোকক আজি অনুশীলনী ফাইভ পইণ্ট ওৱানৰ কেইটামান অংক কৈ দিম তোমালোকে অংককেইটা ভালকৈ চাবা ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা এতিয়া মই পাঠটোলৈ যাওঁ ইয়াত তোমালোকৰ অনুশীলন ফাইভ পইণ্ট ওৱানৰ কেইটামান অংক মই দি দিছোঁ এই অংক এটা মই তোমালোকক কৈ দেখাম তোমালোক চাবা এটা সমান্তৰ প্ৰগতিৰ এনেই সমান্তৰ প্ৰগতিৰ সাধাৰণ আৰ্হিটো কিমান এ এ প্লাছ ডি এইটো এটা সাধাৰণ আৰ্হি বুলি কয় সমান্তৰ শ্ৰেণীৰ সাধাৰণ আৰ্হিটো এইটো সমান্ত শ্ৰেণীৰ সাধাৰণ আৰ্হি এইটো সাধাৰণ আৰ্হি এইটো আগত ভিডিঅ'টো মই কৈ দিছিলোঁ আগৰ ক্লাছতো কৈ লোৱা হৈছিল যে এটা সমান্তৰ প্ৰগতিৰ সাধাৰণ আৰ্হিটো হ'ব এ এ প্লাছ ডি এ প্লাছ টু এছ ডি এ প্লাছ থাইজ ডি এইটো কথা মনত ৰাখিবা এতিয়া ইয়াত প্ৰশ্ন দিয়া আছে যদি এটা সমান্তৰ প্ৰথম পদ এ বুলি কোৱা হৈছে আৰু সাধাৰণতে ডি এ দহ হ'লে ডি যদি টেইন হয় আকৌ ডি এ টেইন হয় তেনেহ'লে এ পিৰ প্ৰথম চাৰিটা পদ নিৰ্ণ কৰিব আমি প্ৰথম চাৰিটা পদ নিৰ্ণ কৰিব ইয়াত গতিকে আমাৰ এ টেইন এইটিন দিয়াই আছে এইটো প্ৰথম পথ গতিকে আমাৰ এই প্ৰথমতে এইটিন এইটিন মতে ওৱান এইটো প্ৰথম পদ প্ৰথম পথ ইয়াত প্ৰথম পদ লিখি দিব প্ৰথম পথ প্ৰথম পথ ই প্ৰথম পথ এই মানে দিয়া আছে দহ আৰু সাধাৰণতে দিয়া সাধাৰণতে হ'ল দহ গতিকে আমাৰ দ্বিতীয় পদটো ওলাবা দ্বিতীয় পদ দ্বিতীয় পদ দ্বিতীয় পদটো আমাৰ কি হ'ব দ্বিতীয় পদটো আমাৰ এ প্লাছ ডি বুলি ক'ব এ প্লাছ ডি এতিয়া এ মানেই হ'ল দি মানেও দহ দিয়া আছে গতিকে আমাৰ বিছ হ'ল তৃতীয় পদ ওলাবা তৃতীয় পদ তৃতীয় পদ কি হ'ব আমাৰ এ প্লাছ টু এছ ডি ইয়াত যদি তিনি ইয়াত যদি তিনি থাকে ইয়াত দুই হৈ যাব এইটো এটা ভালকৈ মনত ৰাখিবা দিয়া তৃতীয় পদ হ'ব এ দহ আৰু ডি মানে আমাৰ দহ দহ যোগ বিছ সমান কি হৈ গ'ল ত্ৰিছ আমি আৰু এটা পদ ওলাব লাগে প্ৰথম পদ ওলালোঁ দ্বিতীয় পদ ওলোঁ এতিয়া আমি তৃতীয় পদটো ওলাব লাগে আৰু চতুৰ্থ পদটো ওলাব লাগে চতুৰ্থ পদ এ প্লাছ আমাৰ ইয়াত যেনেকৈ তৃতীয় থাকিলে দ্বিতীয় হয় ইয়াত চতুৰ্থ থাকিলে লিখিবা তিনি লিখিবা এতিয়া ইয়াৰ পৰাই যাবা প্ৰথম পদ এ মানে ৰন্ধ হ'ল দ্বিতীয় পদ সদায় এ প্লাছ ডি এ প্লাছ ডি ইয়াত বঢ়াই দিবা তৃতীয় পদটো এ প্লাছ আমাৰ টু ডি এইটো হৈ গ'ল টেক্সটো হ'ব চতুৰ্থ পদ ওৱান টু থ্ৰী ফ'ৰ এইটো চতুৰ্থ পদ হ'ব এ প্লাছ থ্ৰী ডি হ'ব এ মানে তুমি দহ পালা প্লাছ থ্ৰী ইণ্টু টেন হ'ব গতিকে দহ প্লাছ থাৰ্টি গ'ল ফ'ৰ্টি হ'ব চল্লিছ হ'ব গতিকে আমাৰ চাৰিটা পথ হৈ গ'ল পথ চাৰিটা হ'ব এনেকৈ নিৰ্ণয় পথ চাৰিটা হ'ব প্ৰথম দহ হ'ল নেক্সট বিছ হ'ল নেক্সট ত্ৰিছ হ'ব নেক্সটটো চল্লিছ ইয়াত টেনচাৰ হ'ব এই চাৰিটা গতিকে বিশেষ টান নহয় তোমালোকে খালী সাধাৰণ আৰ্হিটো জানিবা এইটো সাধাৰণটো সদায় মনত ৰাখিবা এইটো সাধাৰণ আৰ্হি প্ৰথম পথ দ্বিতীয় পথ তৃতীয় পথ চতুৰ্থ পথ গতিকে তোমালোকে যেতিয়া দ্বিতীয় পদ দ্বিতীয় পদ বুলি ক'ব তেতিয়া দিৰ আগত এক হ'ব এক কমি যায় তৃতীয় পদ বুলি ক'লে ইয়াত দুই এক কমি গৈছে চতুৰ্থ বুলি ক'লে ইয়াত তিনি লিখিবা দেখি এইমানটো পাইছেই দিয়া আছে ডি মান দিয়া আছে ইয়াত ডাইৰেক্ট বঢ়াই দিলেই তুমি পথ চাৰিটা পাই যাবা এইটো প্ৰথম চাৰিটা পদ নিৰ্ণীয় পথ চাৰিটা হ'ব এইটো এন্সাৰ এতিয়া তোমালোক ইয়াত চোৱা নেক্সটটো তাৰপিছতো দিয়া আছে আমাক গীত এটা সমান্তৰ শ্ৰেণী দিয়া আছে এইটো সমান্তৰ শ্ৰেণী দিয়া আছে কুৱেশ্যনত এইটো চলিউচন দুই ইয়াত আমাক চিৰিজটো দিয়া আছে মাইনাছ ফাইভ মাইনাছ ওৱান থ্ৰী ছেভেন আমাক সমান্তৰ শ্ৰেণীটোৰ দিয়া আছে তাত প্ৰথম পদ কোৱা আছে দ্বিতীয় পদ প্ৰথম পথটো মই পামেই এইটো মাইনাছ ফাইভ ইয়াৰ শ্ৰেণীটো প্ৰথম পথ আৰু সাধাৰণতে নিৰ্ণয় কৰা গতিকে এইটো খুব সহজেই ইয়াত প্ৰথম পথ কি হ'ব এইটো প্ৰথম পথ হ'ব প্ৰথম পথ এই আখৰে বুজায় এই মাইনাছ ফাইভ সাধাৰণতে লাগে সাধাৰণ কি হ'ব এইটো সাধাৰণ দি আখৰে বুজায় সাধাৰণ অন্তৰ সাধাৰণ স্মল এটা ডিৰে বুজায় গতিকে এইটোৰ পৰা দ্বিতীয়টোৰ পৰা দ্বিতীয় প্ৰথমটো বিয়োগ কৰিবা মাইনাছ ওৱান বিয়োগ মাইনাছ ফাইভ গতিকে মাইনাছ ওৱান প্লাছ কি হ'ব ফাইভ ইজিকেল টু ফ'ৰ গতিকে এই দুটা ওলাব ওলাব দিছিল গতিকে আমাৰ প্ৰথম পথটো ওলাল আৰু সাধাৰণ পদটো ওলাল তাৰপিছতো চাবা তিনি নম্বৰটো চোৱা তিনি নম্বৰ যেতিয়া আছে ইয়াত সাধাৰণতে নিৰ্ণয় কৰিব লাগিব আৰু তাৰ পৰৱৰ্তী তিনিটা পদ তাৰ পিছত তিনিটা পথটো ওলাব লাগিব গতিকে ইয়াত কুৱেশ্যন দিয়া আছে আমাৰ দুই মাইনাছ দুই ফাইভ বাই টু দিয়া আছে থ্ৰী দিয়া আছে ছেভেন বাই টু এইটো আছে ইয়াৰ আমাৰ পৰৱৰ্তী তিনিটা পদ ওলাব লাগিব গতিকে ওৱান টু থ্ৰী ফ'ৰ ফাইভ আমি পঞ্চম পদ ষষ্ঠ পদ এইকেইটা উলিয়াম তে ইয়াত প্ৰথম পথ কি দিয়া আছে এইজ গেলটো দুই আৰু এনে ক্ষেত্ৰত আমি সাধাৰণটো ওলাই ল'ব লাগিব সাধাৰণতে ডি ডি এইটোৰ পৰা এইটো বিয়োগ কৰা মাইনাছ দুই ইহঁতৰ হ'ব দুই চৰি হাঁহ ওলালোঁ আমাৰ সাধাৰণতে ওলাই গ'ল গতিকে তোমালোক কি কৰিছা সাধাৰণ অন্তৰ নিৰ্ণয় কৰা আৰু পৰৱৰ্তী তিনিটা আমি পৰৱৰ্তী পদকেইটা উলিয়াব লাগে গতিকে পৰৱৰ্তী পদকেইটা হ'ব চাওক ওৱান টু থ্ৰী ফ'ৰ ফাইভ গতিকে আমি এ ফাইভ দিলে এই পঞ্চম পদটো হ'ব পৰৱৰ্তী গতিকে তোমালোকে এইটো পঞ্চম পদ যেতিয়া উলিয়াবা তোমালোকে এনেকৈ মন ৰাখিব আৰু পঞ্চম পদটো হ'ব লাগিলে ইয়াত কি হ'ব এ প্লাছ হোৱা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ফাইভ নহ'ব ট্ৰেইটো আহিব এ প্লাছ এ প্লাছ ফ'ৰ ডি আহিব গতিকে ইয়াত পঞ্চম বুলি কোৱাৰ লগে লগে ইয়াত কি হ'ব ফ'ৰ ডি এইটো কথা মনত ৰাখিলে হ'ল তোমালোকৰ গতিকে ইয়াত এ মানে দুই প্লাছ ফ'ৰ ইন্টু ডি মানে কিমান আমাৰ দিছে হাফ ওলাইছোঁ আমি হাফ গতিকে ইয়াত দুই যোগ এই দুইটো কথা কথা দুই হ'ব দুই হ'ব চাৰি ওলাল এটা ওলাল তাৰপিছত এ ছিক্স আহিব এতিয়া এ প্লাছ ইয়াত কি হ'ব ফাইভ ডি এ মানে হ'ল দুই ফাইভ ইণ্টু ডি মানে হ'ল হাফ ডি মানে ওলাই থোৱা আছে গতিকে দুই যোগ ইয়াত ফাইভ বাই টু ফাইভ বাই টু ওলাই মই ডাইৰেক্ট কৰি দিছোঁ যোনটো চাৰি পাঁচ নাইন বাই টু তাৰপিছত আছে পৰৱৰ্তীকেইটা ওলাব লাগে আমাৰ তিনিটা গতিকে আমাৰ ছেভেন ওলালোঁ এ ইয়াত চেভেন পদ হোৱাৰ লগে লগে ইয়াত কি হ'ব ছিক্স ডি হ'ব এই মানে দুই ছিক্স ইণ্টু কি হ'ব এইটো হাফ দুই মান গতিকে দুই কথা দি গ'ল তিনিবাৰ হ'ব কটাকে গ'লে তিনি পাঁচ গতিকে আমাৰ পৰৱৰ্তী তিনিটা পদ হ'ব এটাকৈ নিৰ্ণয় আমাৰ পৰৱৰ্তী পৰৱৰ্তী আমাৰ তিনিটা পদ হ'ব কি ওলাল এইটো চাৰি তাৰপিছত ওলাল নাইন বাই টু আৰু ফাইভ হৈ গ'ল তোমালোকৰ দুই ন পৰৱৰ্তী তিনিটা পদ হ'ব ফ'ৰ নাইন বাই টু আৰু ফাইভ গতিকে এইখিনি নিশ্চয় সহজ অংক তোমালোকে খালী এটা কথা মনত ৰাখিবা ইয়াত এই আৰ্হিটো বিশেষকৈ সমান্তৰাল প্ৰগতিৰ আৰ্হিটো এইটো মনত ৰাখিবা আৰু ইয়াৰ পৰা এণ্টম পথ উলিওৱাৰ পিছৰ অনুশীল আছে এণ্টম পথ কেনেকৈ উলিয়াব পাৰি দেখুৱাই দিম গতিকে সেইটো বিশেষ টান নহয় এণ্টম পথ উলিয়াবা একেবাৰে সহজ গতিকে তোমালোকক যিটো মই দিছোঁ এইটো সাধাৰণ আৰ্হিটো মনত ৰাখিবা আৰু এনেকৈ কৰি যাবা তোমালোকৰ অসুবিধা একো নহয় আৰু ইয়াত আৰু এটা অংক আছে মই পাঠ্যপুথাই ল'বা এইটো অনুশীলনীয়ে গতিকে ইয়াত ছয় এটা অংক দিয়া আছে মই কিতাপখন ল'বা থ্ৰী পইণ্ট ফাইভ পইণ্ট ওৱানৰ তলৰ পৰিস্থিতিবিলাকৰ লগত জড়িত সংখ্যাৰ তালিকাবিলাকৰ কোনবিলাকে সমান্তৰ প্ৰগতি গঠন কৰিব আৰু কিয় গঠন কৰিব ওলিয়াব পাৰিবা প্ৰথম দিয়া প্ৰথম কিলোমিটাৰ টেক্সি ভাড়া পোন্ধৰ টকা গতিকে আৰু তাৰ পিছৰ প্ৰতি অতিৰিক্তকৈ কিলোমিটাৰ আঠটকাকৈ দিব লাগিব প্ৰতি কিলোমিটাৰ অন্তত টেক্সি ভাড়া কিমান তাৰমানে তোমালোকে টেক্সি ভাড়া এটা ফিক্স আছে পোন্ধৰ টকা দিব লাগিব পোন্ধৰ টকা দিয়াৰ পিছত প্ৰথম প্ৰথম এক কিলোমিটাৰ দিব লাগিব কিমান টেক্সি ভাড়া এইটো প্ৰথম বা প্ৰথম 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 এক কিলোমিটাৰ এক কিলোমিটাৰ প্ৰথম এক কিলোমিটাৰ এক কিলোমিটাৰ তুমি দিব লাগিব ইমান কিলোমিটাৰ টেক্সি টেক্সি ভাড়া টেক্সি ভাড়া দিব লাগিব পোন্ধৰ টকা চাপ'জ এ ওৱান বুলি ধৰিলা এ ওৱান প্ৰথম এইটো আমি পঢ়াব লাগিব ঠিক আছে দ্বিতীয় পৰৱৰ্তী দুই কিলো প্ৰথম কিলোমিটাৰ দুই কিলোমিটাৰত কিমান দিব লাগিব দুই কিলোমিটাৰত টেক্সি ভাড়া তোমাৰ এই পোন্ধৰ টকা আছিলে তোমাৰ ফিক্স পোন্ধৰ টকা অতিৰিক্ত তুমি আঠ টকা যোগ কৰি দিব লাগিব আঠ টকা এইটো তেতিয়া এইটো এইটো আমাৰ তোমাৰ এই তোমাৰ যিটো হ'ব সেইটো হ'ব এইটো হ'ব গতিকে আমাৰ ইয়াতে আমাৰ টুৱেণ্টি থ্ৰী হ'ব এই টকাটো হ'ব এই টকাটো হ'ব এইটো এই তুমি টো দিলা তেনেকৈ তুমি নেক্সটটো তুমি আকৌ ওলা তিনি কিলোমিটাৰত কি ভাড়া ল'ব তিনি কিলোমিটাৰত টেক্সি ভাড়া দিব লাগিব তুমি এতিয়া ইয়াত যেনেকৈ পোন্ধৰ টকা তেইছ টকাৰ লগত তুমি কি কৰিব লাগিব তেইছ টকাটো তুমি দ্বিতীয়বাৰ আহিলেই তেইছ টকাটো তাৰ লগত তুমি আঠ টকা দি দিয়া এনেকৈ থাকিব আৰু গতিকে থাৰ্টি ওৱান এইটো এ থ্ৰী হ'ল তেনেকৈ চাৰি কিলোমিটাৰ তুমি ওলাব পাৰা চাৰি কিলোমিটাৰত টেক্সি ভাড়া কিমান হ'ব গতিকে তুমি একত্ৰিছ টকাটো দিব লাগিব তাৰ লগত তুমি আকৌ আঠ টকা অতিৰিক্ত দিব লাগিব গতিকে থাৰ্টি নাইন টকা এইটো এই ফিলো আমি ইয়াত আমাৰ সংখ্যাৰ তালিকাখন কি হ'ব এ ওৱান এইটো আমাৰ দিয়া এটাকে সংখ্যা দিয়া আছে তালিকা সংখ্যাৰ তালিকা তেখেতে সংখ্যাৰ সংখ্যাৰ তালিকাখন হ'ব ক্ৰমে চোৱা প্ৰথম পোন্ধৰ এ ওৱান গতিকে পোন্ধৰ আহিল নেক্সট এ টু মানে তেইছ নেক্সট আহিলে থাৰ্টি ওৱান নেক্সট আহিল থাৰ্টি নাইন এনেকৈ গৈ থাকিব ছন এনে গৈ থাকিব গতিকে ইয়াত কি হ'ল আমাৰ সাধাৰণতে তুমি ওলাই ল'ব পাৰা এনেকৈ এইটো এ ওৱান আছিল গতিকে এ এ টু মাইনাছ এ ওৱান গতিকে তেইছ বিয়োগ পোন্ধৰ অকণমান আঠ ওলাল তেনেকৈ এ টু এই থ্ৰী এইটো কিমান আছিল তোমাৰ এ টু এই টু হ'ল আমাৰ অঁ এতিয়া আহিব এ টু হ'ল এইট থ্ৰী আহিব এইটো বুলি আমাৰ এ এই টু এন হ'ল এইট থ্ৰী আহিব এ থ্ৰী মাইনাছ এই টু গতিকে এই থ্ৰী কিমান আছিল থাৰ্টি ওৱান থাৰ্টি ওৱান এইটো আছিল মাইনাছ টুৱেণ্টি থ্ৰী এ টু আঠ টকা ওলাল আকৌ নিক্স আমাৰ এটা আছে এ ফ'ৰ মাইনাছ এইটি থাৰ্টি নাইন এইথি এইথি হ'ল আমাৰ থাৰ্টি ওৱান আঠ গতিকে সাধাৰণটো একেই হ'ল সাধাৰণতে অন্তৰ আঠ গতিকে সংখ্যাকেইটাই সংখ্যা কেইটাই সংখ্যাকেইটাই এটা ইয়াত দিছে এটা সমান্তৰ শ্ৰেণী গঠন কৰিবান্তৰ শ্ৰেণী গঠন কৰিব গতিকে ছাত্ৰীসকল তোমালোকে নিশ্চয় বুজি পাইছা ইয়াৰ পিছত মই নেক্সট অনুসৰি এণ্টম পথ কেনেকৈ উলিয়াই তাৰ লগত জড়িত অংকবিলাক কৈ দিম আজিলৈ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ